এই মুহূৰ্তত বেকি এক্সপ্ৰেছৰ দৰ্শকক আমি স্বাগতম জনাইছোঁ। এই মুহূৰ্তত আমি উপস্থিত আছোঁ ৰামপুৰত। ৰামপুৰত ইতিমধ্যে দেখা গৈছে সমগ্ৰ ভাৰতবৰ্ষত যি সময়ত কৰোণা ভাইৰাছৰ কাৰণে আক্ৰান্ত হৈ পৰিছে, সেই সময়ত যি সময়ত ইখন জিলাৰ পৰা সিখন জিলালৈ কোনো গাড়ী যাবলৈ দিয়া নাই, চৰকাৰে নিষেধ কৰিছে। যি সময়ত কোনো মানুহ বাহিৰলৈ ওলাই আহিলে তেওঁ 14 দিনৰ কাৰণে কোৱাৰেণ্টাইন কৰিবলৈ চৰকাৰে নিৰ্দেশ দিছে। তেনে সময়ত পাঞ্জাবৰ পৰা আৰু ৱেষ্ট বেংগলৰ পৰা দুখনকৈ গাড়ী ইয়াত আহিছে, ইয়াত পাচলি নিবলৈ, ইয়াত কেঁচা জলকীয়া নিবলৈ আহিছে। আমি ড্ৰাইভাৰক সুধিছিলোঁ যে তোমালোকৰ স্বাস্থ্য পৰীক্ষা কৰা হৈছে নেকি, চৰকাৰে তোমালোকক কোনো ধৰণৰ পাৰ্মিশ্যন দিছে নেকি। তেওঁলোকে চৰকাৰক কোনো ধৰণৰ পাৰ্মিশ্যন দিয়া হোৱা নাই বুলি প্ৰকাশ কৰিছে। তাৰপাছত আমি গাড়ী দুখনক যাবলৈ দিয়া নাই। ইতিমধ্যে আমি বৰবিটা আৰক্ষীক খবৰ কৰিছোঁ, আৰক্ষীসকলে ইয়াত আহি উপস্থিত হৈ কেছটো ইনভেষ্টিগেশ্যন কৰি আছে আৰু তেখেতসকলে ড্ৰাইভাৰক সোধ পোছ কৰাৰ মতে চৰকাৰে কোনো ধৰণৰ তেওঁলোকক পাৰ্মিশ্যন দিয়া নাই। এতিয়া কুৱেশ্যন হৈছে যে এই গাড়ীখনতে ইয়াৰ স্থানীয় এগৰাকী ব্যক্তি, দুগৰাকী ড্ৰাইভাৰ আৰু হেণ্ডিমেনৰ মাজত বহি আহিছে, যি সময়ত ৱেষ্ট বেংগল আৰু পাঞ্জাৱত কৰোণা ভাইৰাছে আক্ৰান্ত কৰিছে, তেনেকুৱা সময়ত কি ভয়ংকৰ এটা ছবি। এই ছবি আমি কলগাছিয়া সাংবাদিক সন্থাৰ তৎপৰতাত আমি গাড়ী দুখনৰ পিছা কৰিছিলোঁ। পিছা কৰি আমি গাড়ী দুখন কৰায়ত্ব কৰিবলৈ সক্ষম হৈছোঁ। তাৰপাছত বৰবিটা আৰক্ষীসকল ইয়াত আহি উপস্থিত হৈছেহি। আৰক্ষীয়ে ইতিমধ্যে গাড়ী দুখনক যাবলৈ দিয়া নাই আৰু এই ক্ষেত্ৰত আৰক্ষী প্ৰশাসনে কি প্ৰকাশ কৰিব আমি এইখিনি জানিবলৈ যত্ন কৰিম। দাদা, আপোনাৰ ওচৰলৈ আহিছোঁ। এখন গাড়ী পাঞ্জাৱৰ পাইছোঁ আৰু এখন গাড়ী পাইছোঁ আমি ৱেষ্ট বেংগলৰ। এতিয়া কি ক'ব, এই পৰিৱেশত তেওঁলোকে সোমোৱাটো উচিত হৈছে নেকি? তেওঁলোকে অবৈধভাৱে সোমাই আছে। আমি এইখিনি পৰীক্ষা নিৰীক্ষা কৰি লওঁ, অনুসন্ধান কৰি লওঁ তেওঁলোকক কোনে আনিছিল, কিয় আনিছিল। আমি ইয়াৰ উচিত বিহিত ব্যৱস্থা লওঁ। ঠিক আছে, আমি বাৰে প্ৰতি জনাই আহিছোঁ যিসকল লোক পাচলি খেতি কৰিছে তেওঁলোকে ঋণ লৈ পাচলি খেতি কৰিছে। আমি বাতৰিৰ জৰিয়তে আমি চৰকাৰকো অনুৰোধ জনাইছোঁ যে চৰকাৰীভাৱে খেতিৰ পৰা যিসকল মানুহে ঋণ লৈ খেতি কৰিছে তেওঁলোকৰ পানীত হানচৰ অৱস্থা হৈছে। আমাৰ কোনো চখ নহয় যে খেতিয়কসকলে পাচলি বিক্ৰী কৰিব নোৱাৰক, সেইটো আমাৰ চখ নহয়। কিন্তু আমি কৈছোঁ বৈধভাৱে চৰকাৰীভাৱে খেতিৰ পৰা উচিত মূল্য দি, যিহেতু পাচলিৰো চাহিদা আছে অসমৰ বজাৰত, আজিৰ তাৰিখত পাচলিৰ চাহিদা আছে। পাচলি পচি যোৱাটো আমাৰ কাম্য নহয়, আমাৰ সাংবাদিকসকলৰ কাম্য নহয়। কিন্তু আমাৰ সাংবাদিকসকলে আমি এটা চকু ৰাখিছোঁ যে এজন মানুহৰ ভুলৰ কাৰণে যাতে গাঁওখন, গাঁওখনৰ পৰা জিলাখন, জিলাখনৰ কাৰণে যাতে দেশখন ধ্বংস নহয়, তাৰ কাৰণে আমি চকু ৰাখিছোঁ। ঠিক তেনেকুৱা সময়ত পাঞ্জাৱৰ পৰা এই দুগৰাকী ব্যক্তি, এগৰাকী ড্ৰাইভাৰ, এগৰাকী হেণ্ডিমেন, তেওঁলোকে কৈছে যে দেশত লকডাউন চলিছে, এই সম্পৰ্কে আমি নাজানো বুলি কৈছে, কিমান অজ্ঞতা প্ৰকাশ কৰিছে। তাতোকৈ ডাঙৰ কথা হৈছে এই যে মানুহজন আঁৰাললৈ গৈ আছে, এই মানুহজন হৈছে ইয়াৰে লোকেল মানুহ, তেওঁ অসমীয়া গামোচা মূলত পিন্ধি আছে, কিন্তু এই লোকেল মানুহজনে এই গাড়ী দুখনক লৈ আহিছে। আমাৰ তেওঁ আমাৰ শত্ৰু নহয়, কিন্তু যি ৰোগে আমাক আক্ৰান্ত কৰিছে, যি ৰোগে আমাক আতংকিত কৰিছে, সেই ৰোগ কাৰো মিত্ৰ নহয়। আৰু সেই এটা ভুলৰ কাৰণে গোটেই দেশ জ্বলি যাব পাৰে, তেনেকুৱা অৱস্থাত কাৰ মেহৰবানত কেনেকৈ এই গাড়ী সোমালে? কিন্তু আমি আমি এগৰাকী ইয়াত অধিবক্তা আছে, আমি অধিবক্তাগৰাকীৰ পৰা জানিব বিচাৰিছোঁ। দাদা, আপোনাৰ ওচৰলৈ আহিছোঁ, উচিত হৈছে নেকি ৱেষ্ট বেংগলৰ পৰা আৰু পাঞ্জাৱৰ গাড়ী সোমোৱাটো, আপুনি কি ক'ব? নাই, এইটোতো কোনো পধ্যেই আমি মানি ল'ব নোৱাৰোঁ। আৰু আমাৰ এৰিয়াটো এতিয়াও ডিষ্টাৰ্বেঞ্চ কোনো ক্ৰিয়েট হোৱা নাই কৰোণা ভাইৰাছৰ দ্বাৰা। এই এটা গাড়ী সোমোৱাই বা এজন মানুহে যদি এই কৰোণা ভাইৰাছক ইয়াত মাতি আনে, তেন্তে নিমন্ত্ৰণ দি অনাৰ নিচিনা হৈ যাব আৰু। আৰু এইটো হ'লেতো আমাৰ সমগ্ৰ দেশতে মানে আমাৰ হাহাকাৰৰ সৃষ্টি হৈ যাব। গতিকে এইখিনিত আমি ক'ব বিচাৰিম যে একাংশ মানুহে সাংবাদিকক গালি পাৰিব যে সাংবাদিকে দুখীয়া বা খেতিয়কৰ পাচলি বিক্ৰী কৰিবলৈ দিয়া নাই বুলিও একাংশ মানুহে ক'ব। আমি সেইবোৰলৈ ভূৰক্ষেপ নকৰোঁ, যদিও আমি চৰকাৰলৈ আবেদন জনাম যে খেতিয়কসকলে ঋণ লৈ যি খেতি কৰিছে, খেতিৰ পৰা আপোনালোকে পাচলিখিনি চৰকাৰীভাৱে লওক, খেতিয়কসকলে পইচা পাতি পোৱক, তাত আমাৰ ক'বলগীয়া নাই। এই দুখন গাড়ীয়ে যদি চৰকাৰী পৰীক্ষা নিৰীক্ষা কৰি চৰকাৰী কাগজ পাতি বৈধভাৱে অহা হ'লে আমাৰ কোনো ক'বলগীয়া নাথাকিলেহেঁতেন, কিন্তু কোনো বৈধভাৱে অহা নাই। আমাৰ কলগাছিয়া সাংবাদিক সন্থাৰ সম্পাদক আমাৰ মাজত উপস্থিত আছে, তেওঁ কি ক'ব এই ক্ষেত্ৰত আমি তেওঁৰ পৰা জানিব বিচাৰিম। আপোনাৰ ওচৰত আহিছোঁ, আপুনি কলগাছিয়া মহকুমা সাংবাদিক সন্থাৰ সম্পাদক, আপুনি কি ক'ব? অলৰেডি বৰপেটা জিলাত বাহিৰৰ গাড়ী বা বাহিৰৰ মানুহ সোমোৱা নিষেধ কৰিছে, তাৰ মাজতো এই গাড়ী দুখন সোমাইছে। গতিকে ইয়াত স্থানীয় মই কলগাছিয়া, বৃহত্ত কলগাছিয়া অঞ্চলৰ ৰাইজক অনুৰোধ জনাম যে এনেকুৱা গাড়ী যদি আহে আপোনালোকে পুলিচক খবৰ কৰক, গাড়ী থানাত সোমাই দিয়ক। আমি কলগাছিয়া মহকুমা সাংবাদিক সন্থাৰ সম্পাদকগৰাকীক ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেখেতে কৈছে যে বাহিৰৰ পৰা গাড়ী আহিলে আপোনালোকে খবৰ কৰক,
আপোনালোকে আৰক্ষীক খবৰ কৰক। আৰক্ষী আজিৰ তাৰিখত খুব ব্যস্ত, তেখেতসকলে দিন ৰাতি একাকাৰ কৰি তেখেতসকলে মানুহৰ স্বাস্থ্যৰ কাৰণে মানুহক সজাগ কৰাৰ কাৰণে তেখেতসকলে দিনে ৰাতি কষ্ট কৰি আছে। আমি বিশেষৰ জৰিয়তে পুলিচ প্ৰশাসনক আজিৰ তাৰিখত আমি ধন্যবাদ নিদিয়াকৈ থাকিব নোৱাৰোঁ। পুলিচ আজিৰ তাৰিখত ব্যস্ত হৈ আছে, যদি আপোনালোকে পুলিচ প্ৰশাসনক লগ নাপায় তেতিয়াহ'লে আপোনালোকে পোনে পোনে ফোন কৰক, জনাওক কলগাছিয়া সাংবাদিক অন্তত। ধন্যবাদ, চাই থাকিব ব্যাকি এক্সপ্ৰেছ।